শুনাচোন হয় কওকচোন তোমাক প্ৰায়ে ইয়াত দেখি থাকো হয় প্ৰায়ে ইয়াত মোৰ অহা যোৱা হৈয়ে থাকে ময়ো প্ৰায়ে আহো ইয়ালৈ দেখিছা জানো কেতিয়াবা নাই লক্ষ্যই কৰা হোৱা নাই ঠিকে আছে বাৰু ক'ত থাকা তুমি মানে তোমাৰ পৰিচয় মোৰ পৰিচয় মই অনামিকা নামহীনা অনাত্ৰিতা মই বনৰ লতা তুমি মোক লতা বুলিও মাতিব পাৰা মোৰ বুকুৰ সিপাৰৰ গোপন বুকুত এসাগৰ অনুৰাগৰ বিষাদ মূৰ্ছনা বিক্ষিপ্ত ৰাগৰাগিনীৰ মোৰ প্ৰসাৰিত ৰিহাৰ সেউজ আচলত কিমান যে বাউলি পচোৱাৰ বিষাক্ত আলিংগন মোৰ নীল পদ্মৰ দৰে বৈ পৰা বহল দুচকুত নিৰ্জলা শুকান নৈৰ বিবৰ্ণ হেতা চাউনি অচিনাকি বন্ধু মোৰ ঠিকনা সুধিছা কিন্তু কম তোমাক ঠিকনাবিহীন মই নাই মোৰ ঘৰৰ ঠিকনা নাই মোৰ আপোন মনৰ ঠিকনা সৌ যে দেখিছা সন্ধ্যাশ্ৰীৰ অপৰূপা ৰূপৰ সমাৰোহ গছৰ পাতত ফাগুনী বতাহৰ সুৰৰ সংযোগ ভাষাহীন ৰাগৰ ৰাগীত আত্মবিভুৰ কটজে গাভৰু ৰজনীগন্ধা আকাশত ৰাং ঢালি জাক জাক তৰালিৰ প্ৰদীপ্ত প্ৰদীপ সেয়াই মোৰ বনভূমি মোৰ পৰিচয় মোৰ বিপন্ন মনৰ ঠিকনা মোৰ বিচ্ছূৰ্ণ সপোনৰ ঠিকনা ইয়াতেই থাকোঁ ইয়াতেই ফুৰোঁ মনৰ উল্লাসত বন বিহুগীৰ সতে বিলাস উৎসৱ পাতি ঢালি দিওঁ মোৰ সৰ্বগন্ধা গাভৰু দেহৰ সুগন্ধি সুবাস কিমান যে চিনাকি অচিনাকি মুখৰ বন আৰোহী দুহাত মেলি চাপি আহে মোৰ বুকুৰ মাজলৈ মৰমৰ বিচাৰি কোনোবাই মোক আলফুলে চুই যায় কোনোবাই স্নেহসিক্ত দৃষ্টিৰে চাই যায় মোৰ কোমল হিয়া মই যে আজলি বনলতা ক্ষণিকৰ বাবে ভাবোঁ এয়াই নেকি মই বিচৰা মৰম এয়াই নেকি গাৰ আঁৰত কৈ যোৱা প্ৰেম উপাখ্যা অচিনাকি বন্ধু কিয়নো নুবুজিলা মোৰ প্ৰাণৰ নীৰৱ ভাষা মৌন যাতনা কিয়নো নুশুনিলে এবাৰো তৰপে তৰপে গঠা মোৰ মনৰ ব্যথা মোৰ মৌন প্ৰকাশত বন্ধু তথাপিও নকৰোঁ আক্ষেপ অভিমান নকৰোঁ অভিযোগ অনুযোগ একোকেই কাৰো ওচৰত নকওঁ কাকো শোকত আঁতোৰ মোৰ শোকাৰ্ত মনৰ বতৰা
নিসংগ নিজান পৰত নিৰ্জনতাত বহি অকলশৰে পাতি মনৰ দুখৰ কথা নিজৰ লগতে। বন্ধু জানানে, কেতিয়াবা ভাবোঁ মই, কিয়নো গাঁঠো মই চন্দ্ৰহীন মৰমৰ বকুল ফুলৰ মালা প্ৰতি প্ৰভাতে প্ৰভাতে নিয়ৰ সেমেকা ঠেৰেঙা শীতত। অন্তঃলীনা অনুৰাগৰ সুতীব্ৰ ৰাগীত কিয়নো পাহৰি যাওঁ মই যে বনৰ মাজৰ অনাদৃতা বনৰীয়া বনৰ লতা। মই ভবাই নাছিলোঁ তোমাৰ জীৱন যে ইমান কঠিন। কহুৱা শুকুলা চাদৰৰ আঁৰত যে ধুমুহা গৰকা বিধ্বস্ত হিয়াখন লুকাই ৰাখিছে। তুমি সঁচাকৈ এখন কৰুণ মহাকাব্য। তোমাক পুনৰ লগ কৰিম, মানা কিন্তু নকৰিবা। আহিব আহিব, তথাপিও কওঁ, আকাশৰ দৰে বিশাল, পৃথিৱীৰ দৰে উদাৰ, সমুদ্ৰ বক্ষৰ দৰে সুগভীৰ মানৱতাৰ দুৰ্লভ ঐশ্বৰ্যৰে চহকী হিয়া এখন পাৰে যদি লৈ আহিব মোৰ বাবে অচিনাকি বন্ধু।